নমস্কাৰ মই ভৃগু কাশ্যপ উইকে এণ্টাৰটেইনমেণ্টৰ নতুন অনুষ্ঠান যদি মই প্ৰশ্ন কৰোঁ আন এটি নতুন খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আজি যিজন ব্যক্তি মোৰ সৈতে উপস্থিত থাকিব তেখেতৰ বিষয়ে বৰ্ণনা মই যিমানেই দিবলৈ বিচাৰিম সিমানেই ভাষাৰ অভাৱ হোৱাটো তেনেই স্বাভাৱিক কাৰণ তেখেত এগৰাকী ছ'চিয়েলিষ্ট তেখেত এগৰাকী এণ্টাৰপ্ৰেনাৰ সমান্তৰালভাৱে তেখেত এগৰাকী যুৱ ব্যৱসায়ী বর্তমান অসমৰ বাবে এটি খুবই চিনাকি নাম খুবই চিনাকি মুখখন ঠিকে দেরি নকৰি আহক আমি আৰম্ভ কৰো আমাৰ আজি অনুষ্ঠানটিৰ এই এপিছোড গতিকে ভিউৱাৰ্স আৰম্ভ কৰিছোঁ যদি মই প্ৰশ্ন কৰোঁ আন এটি নতুন খণ্ডত আজি মই এতিয়া উপস্থিত আছে অসমৰ এগৰাকী খুবই জনপ্রিয় ব্যক্তি বলে এইটো কারণে কব লাগিব তেখেত সাংঘাতিকভাবে উপলব্ধ ফেসবুকত সমান্তরালভাবে উপলব্ধ জনকল্যাণমূলক আসনি সমূহ গতিকে দেরি নকরি চিনাকি করে দিছো আমার সকলের আপন সকলের মর্ম হাবিব মোহাম্মদ চৌধুরী ওয়েলকাম টু আওয়ার শো মই হাবিব মোহাম্মদ চৌধুরী যদি মই প্রশ্ন করো আজি উপস্থিত মই বহুত আনন্দিত হয়েছো ভাল লাগিছে মই প্রার্থনা করো ভগবানে আপনার এই চ্যানেলটুক ঈশ্বরে এই চ্যানেলটুক বহুত আগলৈ যাওক আপোনাক বহুত উন্নতি কৰক তো আমাৰ এই অনুষ্ঠানটিত ডাঙৰীয়া তিনিটা ছেগমেণ্ট থাকে প্ৰথম কথাটো হ'ল একান্ত ব্যক্তিগত আনটো প্ৰশ্ন থাকিব এটা ছেগমেণ্টৰ ওপৰত ছেগমেণ্টটোৰ নাম হৈছে আমি জানিব বিচাৰোঁ আন এটি খণ্ড হৈছে ৰেপিড ফায়াৰ তো আমি যদি আপুনি পাৰ্মিশ্যন দিয়ে আমাৰ প্ৰথম ছেগমেণ্টটি আৰম্ভ কৰিবলৈ বিচাৰিছোঁ চ' ভিউৱাৰ্ছ একান্ত ব্যক্তিগত ছেগমেণ্টটিৰ প্ৰথমটি প্ৰশ্ন মই আমাৰ অতিথিজনলৈ আগবঢ়াইছোঁ আমি দেখিবলৈ পাওঁ আপুনি খুব শৰীৰ চৰ্চা কৰে গতিকে প্ৰথম প্ৰশ্ন ৰাতিপুৱা কেইবজাত আপুনি সাৰ পায় ৰাতিপুৱা মই আমাৰ ফজৰৰ নমাজ এটা হয় 4:30-4:30 মই ৰাতিপুৱা উঠি নমাজটো পঢ়োঁ দৈনিক ডেইলি মই অলমষ্ট ট্ৰাই কৰোঁ কেতিয়াবা যদি বেছি টায়াৰ্ড হওঁ তেতিয়া আৰু স্কিপ হৈ যায় মিছ হৈ যায় নহ'লে মই এইটো মানে চেষ্টা কৰোঁ দৰ্শকসকল যদি তেখেতৰ ফিজিকটো দেখি আপুনি ভাবিছে আপুনিও তেখেতৰ দৰে ফিজিকলৈ আগবাঢ়িব তেতিয়াহ'লে 4:30 উঠাটো মেণ্ডেটৰী কিমান সময় আপুনি শৰীৰ চৰ্চা কৰে মই 2.5 hours কৰোঁ মই 45 minutes ট্ৰেডমিলত খোজকাঢ়োঁ জগিং কৰোঁ আৰু যদি ট্ৰেডমিল নোৱাৰোঁ তেতিয়াহ'লে 5-8 kilometers মই বাহিৰত খোজকাঢ়োঁ মুঞ্জিৰ ফাৰ্ম হাউচত আৰু আপোনাৰ ইয়াৰ পাছত মই ৱেইটছ কৰোঁ ষ্ট্ৰেচ কৰোঁ 30-35 minutes ষ্ট্ৰেচ কৰোঁ আৰু বাকী মই ৱেইটছ কৰোঁ 2.5 hours মই জিমত থাকোঁ যিহেতু এক্সাৰচাইজ কৰা ব্যক্তিসকলৰ ডায়েট থাকে কি খাই আপুনি আৰম্ভণি কৰে দিনটো চাওক মই খোৱাত ইমান মানে কি নকৰোঁ কিন্তু এটা বস্তু ৰাতিপুৱা মই ৰাতিপুৱা উঠি মই আপোনাৰ কুঞ্জি বুলি এটা কয় আমাৰ চাউথ ইষ্ট এছিয়াত বহুত ফেমাছ হয় আচ্ছা মেইন এইটো হ'ল চাইনিজ খোৱা আপোনাৰ চাউলটো আছে এইটো বইল কৰি দিয়ে আদা ইয়াৰ পাছত আপোনাৰ এই ব্লেক পেপাৰ এইবিলাক অলপ দি আপোনাক এইটো বইল কৰি একদম খিচুৰি নিচিনা কৰি উইথ চল্ট ভেৰি লাইট চল্ট সেইটো খাওঁ আৰু মই আপোনাৰ এগ ৱাটাৰ পুচ হয় যোনটো এগটো পানী বইল কৰে কৰে এইটো মই ৰাতিপুৱা হোৱাইটটো খাই নে কোমটো খাই হোৱাইটটো খাওঁ মই হোৱাইটটো খাওঁ তেতিয়াহ'লে অৱগত হ'ব আপুনি ভেজ অৰ নন ভেজ মই নন ভেজ নিশাৰ ভাগত আপুনি নিজকে শুবলৈ কেইটাবজাত টোপনিৰ বাবে কেইটাবজাত প্ৰস্তুত কৰোঁ চাওক মই সদায় চেষ্টা কৰোঁ যদি মোৰ কিবা কাম নাথাকে 10:30-11 o'clock মই পোৱাৰ চেষ্টা কৰোঁ আৰু মই ৰাতিপুৱা আৰ্লি উঠাৰ চেষ্টা কৰোঁ মই উঠোঁ আৰু এতিয়া ইমান এটা ছিষ্টেম হৈ গৈছে এলাৰ্ম নালাগে উঠাৰ কাৰণে টাইম হ'লে অট'মেটিক টোপনিটো ভাঙি যায় ইয়াৰ পাছত টোপনি শেষ হোৱাৰ পাছত মই ট্ৰাই কৰোঁ ৰাতিপুৱা আৰ্লি জিমত যোৱাৰ কাৰণে চাওক মানুহৰ এটা দৈনন্দিন জীৱনত মানুহ বিজিত থাকে ৰাতিপুৱা 8:00-9:00 পাছত ফোনবিলাক কল আহি থাকে আপুনি এটেণ্ড কৰিব লাগে কেতিয়াবা ভাল খবৰ কেতিয়াবা বেয়া খবৰ কেতিয়াবা ষ্ট্ৰেছ লগা কেতিয়াবা বহুত আনন্দৰ খবৰ হয় যদি আপুনি এই ৰাতিপুৱা যদি 6:00 বা 5:30-6:30 আপুনি জিমটো কৰি লয় একদম ফ্ৰেছ থাকে আৰু এনাৰ্জি থাকে আৰু ফুল্লি আপুনি মানে পজিটিভ যোগাত্মক এটা ভাইব এটা থাকে ভাইব থাকে আৰু ইয়াৰ পাছত যোনটো আপুনি শ্বাৱাৰ লোৱাৰ পাছত ইমান এটা বডিত এনাৰ্জি আহে গোটেই দিনটো আপুনি মানে আৰু শীতল কৰি পেলাই শীতল পেলাই আমাৰ আপুনি ফাইট কৰিব পাৰে নিজৰ কামৰ লগত ধন্যবাদ উত্তৰকেইটাৰ বাবে খুব ধুনীয়াকৈ আপুনি কেজুৱেলি উত্তৰটো দিছে আৰু দৰ্শকসকল এইখিনিতে
আমাৰ প্ৰথমটো ছেগমেণ্ট একান্ত ব্যক্তিগত সামৰি পৰে। সো ভিউৱাৰ্ছ আগবাঢ়িছো যদি মই প্ৰশ্ন কৰো অনুষ্ঠানটি দ্বিতীয়টি ছেগমেণ্ট যাৰ নাম হৈছে আমি জানিব বিচাৰো। আমি জানিব পাৰো ছেগমেণ্টটিত এনেকুৱা বহুখিনি প্ৰশ্ন। আপুনি যদি তেখেতৰ প্ৰফাইললৈ যায়, তেখেতৰ ফেচবুক প্ৰফাইলটো যদি আপুনি চেক কৰে, তেতিয়াহ'লে আপোনাৰ মনত বহুখিনি প্ৰশ্ন উদ্ভৱ হ'ব যে তেখেতে যিখিনি কাম জনকল্যাণমূলক কাম কৰি আছে কেলৈ কৰিছে। গতিকে তেনে কিছুমান প্ৰশ্ন মই আজি যুগুতাইছোঁ আৰু তেখেতৰ সম্পূৰ্ণ প্ৰফাইলটো চাওঁতে মোক সময় লাগিছে 3 ঘণ্টা সময়। আৰু সেই প্ৰশ্ন যদি আপুনি পাৰ্মিশ্যন দিয়ে মই আৰম্ভ কৰোঁ। আপোনাক লাউজৰ মুকেশ আম্বানী বুলি কোৱা হয়, কি ক'ব আপুনি এই বিষয়ে? চাওক, এইবুলি মই একো ক'ব বিচৰা নাই। এইটো মানুহৰ নিজৰ নিজৰ মৰমৰ পৰা মানুহে মাতে, কথাটো সঁচা নাই বিচাৰ। চাওক, মোৰতো লাউজত ব্যৱসায় আছে। আমাৰ ক'ৰ বিজনেছ হ'ল অগৰ, আমাৰ 4 লাখ অগৰ গছ আছে, 10,000 হেক্টৰ কৈছোঁ। আজি যদি এই গছটো যদি 20 বছৰ হৈ গৈছে, গছটো যদি আমি এক্সট্ৰেক্ট কৰি বিক্ৰী কৰোঁ আপোনাৰ 2,400 CR খালি এক্সট্ৰেক্ট অইল ওলাব, মই লেণ্ড কোৱা নাই। আমাৰ আইৰণৰ মাইনিং আছে 192 স্কুৱাৰ কিলোমিটাৰত, য'ত FE 62-68 ওলাই আছে। আমি পাইলট প্ৰজেক্ট কৰি এতিয়া এক্সপৰ্ট কৰি আছোঁ বাহিৰা দেশত। প্ৰত্যেক মাহত 1.5 লাখ টন আমাৰ এক্সপৰ্ট হৈ আছে, ৰ আইৰণৰ হৈ আছে। আমাৰ IT ব্যৱসায় আছে, আমাৰ HSMM প্ৰেগনেন্স আছে, HSMM টেকন'লজি আমাৰ যোনটো IT আছে, আপোনাৰ আমাৰ এক্সৰে কাগজৰ অইল আছে, কৰি আছোঁ আমি ব্যৱসায়। মিছ, মানুহে যিখিনি ধাৰণা লৈছে আপোনাক লাউজৰ মুকেশ আম্বানী, সেইটো ভুল নহয়, পৰোক্ষভাৱে তেখেতে সেইটো ক'বলৈ বিচাৰিছে। এই যাত্ৰা আৰম্ভণি ক'ৰ পৰা হৈছিল, হোজাই নে গুৱাহাটী? হোজাইৰ পৰা হৈছিলে। মোৰ 18 বছৰ আছিলে, 18 বয়স, মই ড্ৰপ আউট কলেজ আছিলোঁ। ঘৰত আমাৰ পাৰিবাৰিক সমস্যা আছিলে, আমাৰ ঘৰত পইচা অভাৱ আছিলে। মই ভাবিছিলোঁ মই পঢ়াত ইমান চোকা নহয়, ভালকৈ পঢ়িব নোৱাৰোঁ, গতিকে মই যদি পঢ়িব নোৱাৰোঁ মোৰ সময়টো বেলেগ ক'ৰবাত লগাওঁ। তেতিয়া মই ভাবিলোঁ যে মই টকা গোটাব লাগে, মোৰ ওচৰত 1 টকাও নাছিলে। যেতিয়া আপুনি আৰম্ভ কৰিছিলোঁ 1 টকা নাছিলে, মই মোৰ মামাৰ পৰা 500 টকা ধাৰ লৈ মই নিজৰ পাছপৰ্টটো বনাইছিলোঁ। তাৰ পৰা লোকেল মাৰ্কেটৰ পৰা মই ক্ৰেডিটত বাকীত মই আপোনাৰ আগৰ অইলটো লৈ মই দুবাই লৈ গৈছিলোঁ। তাৰ পৰা মই ষ্টাৰ্ট কৰিলোঁ লাহে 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 লাহে, ঈশ্বৰে মোক দিলে সব হ'ল। মই ইমানো দিন দেখা পাইছোঁ এসাঁজ খালে আৰু এসাঁজ খোৱাৰ কাৰণে মোৰ ওচৰত পইচা নাছিলে। মই যেতিয়া আপোনাৰ এই ইৰাকটো ছদ্দাম হুছেইনক যেতিয়া এটেক কৰে আমেৰিকাই, তেতিয়া মই ডুবাইৰ পৰা, ডুবাইত কি হৈছিলে মই দেখা পাইছোঁ 5-star হোটেলত মানুহ শুই আছিলে, আৰববিলাক ভেৰি হাই। কিন্তু সেইদিনা ৰাতিপুৱা উঠো দেখোঁ সব পুৱতি মানুহবিলাক বাটত বহি আছে আৰু মানুহে ব্ৰেড দি আছে, খাই আছে, বস্তু দি আছে। মোৰ শ্বক লাগিল, মই নিউজটো দেখা নাই, গম পালে নহয় আমাৰতো কুৱেতটো লৈ গ'ল ইৰাকে, ইৰাকে আহি এটেক কৰিলে, গতিকে আমি পইচা ছেভ কৰাৰ কাৰণে 5-star পৰা ফুটপাথত আহি গ'ল। আচ্ছা, দিছ শ্বকিং, মানে মানুহে কিমান শিকিব পাৰে বস্তুকেইটা, শ্বকিং। আমাৰ এইবিলাক যিবিলাক মানুহ যোৱাকালি 5-star আছিলে, লাইফষ্টাইল কিমান পছ, এইবিলাক মানুহ বাটত আহি গৈছে। তেতিয়া মই আহি গৈছিলোঁ বম্বে, মোৰ ওচৰত কেছ শেষ হৈ গ'ল। মই মোৰ এজন হোজাইৰ মানুহ, বন্ধু মানুহ হয় মানে অলপ, তেওঁৰ অফিচত মই থাকোঁ, তেওঁৰ ঘৰৰ পৰা ডাব্বা, বম্বে ডাব্বা আহে, মই বহি থাকোঁ, ডাব্বা অহাৰ লগে লগে, খোলাৰ লগে লগে মই জাপ মাৰি গৈ বহি থাকোঁ খোৱাত, যদি মোক নামাতে মই খোৱাটো নাপাম, এনেকুৱা মোৰ দিন গৈছে। তো মানুহৰ জীৱনত উত্তন পতন হয়, কিন্তু মই মোৰ গ'লটো এৰা নাই। মই আপোনাৰ জৰিয়তে বিয়াৰক জনাব বিচাৰি আছোঁ, স্পেচিয়েলি ইউথক জনাব বিচাৰি আছোঁ যে আপোনালোকে যিকোনো এটা গ'ল ল'ব, আজি এটা কালি এটা পৰহি নহয়, যিকোনো বস্তু ধৰিলে আজি ছাকচেছ আপুনি নহ'ব পাৰে, কিন্তু 3-4 বছৰ পাছত ছাকচেছ হ'ব। আপোনাৰ অন্তৰে যোনটো বিচাৰে সেইটো কৰিব লাগে। আপোনাক মই এটা বস্তু কওঁ, মই যেতিয়া সৰু আছিলোঁ মই জিঅ'গ্ৰাফিত এই লাউজটোক দেখা পাওঁ, মই শুনা পাওঁ লাউজৰ পৰা মানুহ অগৰ আনে, মোৰ অন্তৰ আত্মাই কয় মই লাউজত গ'লে বহুত ডাঙৰ মানুহ হ'ম, মই ধনী হ'ম, মোৰ নাম হ'ব, মোৰ সন্মান হ'ব, মোৰ পইচা হ'ব, মই পাৱাৰফুল হ'ম, মোৰ অন্তৰত মই সদায় মাতি থাকে। কিন্তু মই হোজাইৰ এটা দুখীয়া ল'ৰা, দুখীয়া পৰিয়ালৰ পৰা, যোনটো 1989ত আনডেভেলপ এটা ঠাই, ভাল এটা স্কুল নাই, ভাল এটা ইউনিভাৰ্চিটি নাই, ভাল এটা হস্পিটেল নাই, ভাল বাট এখন নাই, তাৰ পৰা মই ওলাই গৈছোঁ। কিন্তু মই নিজকে কেতিয়াও সৰু বুলি ভবা নাই, বা কেতিয়াও ভবা নাই মই ইমান বেকৱাৰ্ড পৰা আহিছোঁ, মোৰ শিক্ষা নাই, মই কেতিয়াও ভবা নাই, মই অসমীয়া স্কুলৰ পৰা পঢ়িছোঁ। এইটো ক'ব বিচাৰি আছোঁ, আমি ক'ৰ পৰা আহোঁ ইজ নট মেটাৰ, আমি কি কৰিব বিচাৰোঁ সেইটো মেটাৰ। চ' মৰেল অফ দ্য ষ্টৰি হ'ল যে মানুহে নিজৰ লক্ষ্যত উপনীত হ'বলৈ সদায় স্থিৰ হ'ব লাগিব, ষ্টেবল হ'ব লাগিব। ষ্টেবল হ'ব লাগিব, একেটা কামত
তেখেতে যদি মনোযোগ দিয়ে ধৈর্য যদি রাখে পেশেন্স যদি থাকে তেতিয়া নিশ্চয় তেখেত নিজের লক্ষ্যত উপনীত হব পারে আর নিজের অন্তরাত্মায় যন্তু বস্তু কয় বিচারে বিচারে সেই কামটো করা মই এটো অন্তরে কই আছে দিলকে শুনো দিলকে শুনো দিলকে শুনো এটোই কথা আর যিজন ব্যক্তিয়ে আজি 500 টাকাৰে নিজের জীবনের একটা বেলেগ অধ্যায় আরম্ভ করেছে সেইজন ব্যক্তি হয়তো আজি আপনি ভাবিব নোৱাৰ ধরনে তেখেত সফল সফল নিজের কামত নিজের কর্মক্ষেত্রখনক লৈ নিজের জীবনটুক লৈ কারণ তেখেতে যি বস্তু বিচাৰিছিল তেখেতে সেই লক্ষ্যতেই উপনীত হবলৈ তেখেতে চেষ্টা কৰি গৈছিল আর আজি তারিখত আমি তেখেতক সফল ব্যক্তি বুলি কব পাৰো আপনার মনত আপনার উত্তর জড়িয়ে এটা প্রশ্ন সুদিবলৈ বিচাৰিম যে আপনি লাউজটো কেলে বাছি ললে বিদেশ কেলে আপনি বাছি ললে আপনি ধৰি লওক যদি বহুখিনি ব্যবসায় বিভিন্ন ঠাইতো আছিলে দিয়কচোন পৃথিবীর বিভিন্ন ঠাইত আপনি ব্যবসায় কৰিব পাৰিলে হয় লাউজ ওয়াই ইউ হ্যাভ চুজেন লাউজ মই যেতিয়া সৰু আছিলোঁ তেতিয়া শুনা পাওঁ যে আমাৰ আফতাব আহমেদ নামৰ যে হুজাই মানুহ তেওঁ লাউজৰ পৰা অগৰ আনে আনি থাইলেণ্ডত আনি বিক্ৰী কৰে ডুবাই নি বিক্ৰী কৰে সাধু কথাৰ নিচিনা আমি শুনো আৰু তেওঁ শুনো তেওঁ বহুত টকা গোটাইছে মই ভাবিলোঁ তেওঁ যদি যাব পাৰিছে মই কিয় যাব নোৱাৰিম আর মূর মই ভাবিছো তাত গলে মই বহুত ডাঙৰ মানুহ হম আর মই ভাবিছো লাউজটোই মূর কারণে কিন্তু আগতেই ভাবিছিলে যে লাউজ ইজ এ লাকিয়েস্ট প্লেস ফর ইউ মই ভাবিছিলো কিন্তু মই 89 প্রথম গুছি গলো দুবাই আচ্ছা 89 পৰা 98 লৈকে মই দুবাই আছিলো মই সদায় মই মই কও মই যাম পাহাড় জঙ্গলত যত তাত আছে মই মরুভূমিত আহি গলো ডেজার্ট মই কত আহিলো কত ফাঁসিলো 10 বছৰ আছিল মোৰ ডাঙৰ ল'ৰাও দুবাইত জন্ম হৈছে মোৰ ৱাইফো অসমৰ পৰা মই বিয়া পাতি দুবাইলৈ গৈছিলোঁ আৰু চাওক একজেক্টলি 98 মই ডুবাইৰ পৰা লাউছত শ্বিফ্ট কৰি লৈছিলোঁ নাইন ইয়াৰ্ছ মেচটো চাওক 98 আৰু 89 মানে দুইটা বস্তু উল্টা আগবাঢ়িছোঁ আন এটি প্ৰশ্নলৈ বৰ্তমানলৈ আপুনি জড়িত হৈ থকা কেইটামান জনকল্যাণমূলক কামৰ বিষয়ে ৰাইজক জনাওক আপোনাৰ মুখেৰে তেখেতসকলে শুনিলে উপকৃত হ'ব আমি এটা জে ফাউণ্ডেশ্যন কৰিছিলোঁ যোনটো আমাৰ পিতৃ মাতৃৰ নামত আমি কৰিছিলোঁ মোৰ মাৰ নাম আমি 2010 পৰা ষ্টাৰ্ট কাম কৰিছোঁ প্ৰথম আমি সৰুকৈ কাম কৰিছিলোঁ ইয়াৰ পাছত যোৱা লকডাউনত আমি 1,00,000 মানুহক অন্য তেওঁলোকৰ পদূলিলৈকে আমি পঠাইছোঁ সৰু থাকোঁতে দেখা পাওঁ যদি কিবা ডিজাষ্টাৰ আহে ফ্লাড আহে বানপানী আহে মহামাৰী আহে তেতিয়া চাওঁ মুছলমান মানুহে সদায় মুছলমানক সহায় কৰে হিন্দু মানুহে হিন্দু মানুহক সহায় কৰে খ্ৰীষ্টান মানুহে খ্ৰীষ্টান মানুহে এইটো মোৰ অন্তৰত সদায় বেয়া লাগে মই কৈছিলোঁ যিদিনা মোৰ পইচা হ'ব মই এনে এটা এন জি অ' বনাম যোনটো ফৰ হিউমেনিটি মানৱতাৰ কাৰণে হ'ব গতিকে আমাৰ যোনটো এন জি অ' আছিলে 2010 পৰা আমি ভাষা ধৰ্ম বৰ্ণ নিৰ্বিশেষে আমি চব মানুহক কৰিছোঁ MDSW সেইটো হ'ল ইয়াৰ পাছত মই বনাইছোঁ MDSW মিনিংটো মই জানো আপুনি এবাৰ দৰ্শকৰ MDSW হয় মাইনৰিটি ডেভেলপমেণ্ট ছ'চিয়েল ৱেলফেয়াৰ ছ'চাইটি হয় যোনটোত প্ৰথমবাৰৰ কাৰণে শিখ বুদ্ধিষ্ট জৈন খ্ৰীষ্টান আৰু ইছলাম মিলি মই এটা ফাউণ্ডেশ্যন বনাইছোঁ যাত আমাৰ মূল উদ্দেশ্য হ'ল শিক্ষা শিক্ষা আৰু শিক্ষা শিক্ষাৰ দ্বাৰা আমি কেনেকৈ এটা জাতিক আগবাঢ়ি লৈ যাব পাৰোঁ সেইটো কাৰণে মই লাষ্ট কেম্পিঙো কৰিছিলোঁ 20 আৰু 21 লাষ্টত মই কেম্পিঙো কৰিছোঁ আৰু আপোনাৰ 19 পৰা মই কেম্পিং কৰি আহিছোঁ এই এই যিখিনি কাম কৰাই কৰিছে কেম্পিঙৰ জৰিয়তে হওক ৰাইজৰ ওচৰলৈ আপুনি গৈছে তাৰ ভিতৰত মই জনাত প্ৰায় 1,00,000 আপুনি পৰিয়ালক অন্ন প্ৰদান কৰিছে অঁ আমি কৰিছোঁ বাগানৰ এটা কেম্পেইনত আপুনি গৈ কম্পিউটাৰ প্ৰদান কৰিছে আমি কৈছোঁ শিক্ষাৰ কাৰণে আছিয়ান ইণ্ডিয়া বিজনেছ কাউন্সিলৰ চেয়াৰমেন হওঁ লাউছৰ তেনেকৈ লাউছ থাইলেণ্ড কম্বোডিয়া ভিয়েটনাম ম্যানমাৰ মালেছিয়া ইণ্ডোনেছিয়া ফিলিপিন ব্ৰুনাই আৰু ছিংগাপুৰ 10 দেশ মিলি আছিয়ান বুলি কয় তাৰ মাজত মই লাউছৰ আছিয়ান ইণ্ডিয়া বিজনেছ কাউন্সিলৰ চেয়াৰমেন মই তাত হওঁ আমি কালচাৰেল এক্সচেঞ্জ গুৱাহাটী ইউনিভাৰ্চিটিৰ লগত কৰি কৰিছোঁ আনিছিলোঁ এডভান্টেজ আছামত আমি 8 মিনিষ্টাৰ লৈ আহিছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিত আমি ষ্টুডেণ্ট এক্সচেঞ্জ কৰিছোঁ আছিয়ান ষ্টুডেণ্ট এক্সচেঞ্জ গুৱাহাটীত শিক্ষা ব্যৱস্থাটো উন্নত কৰিবলৈ কাৰণে এক্সচেঞ্জ কৰিছোঁ অসম টুৰিজিমৰ লগত আমি কালচাৰেল আপোনাৰ MOU ছাইন কৰিছোঁ কাৰণে আমি এক্সচেঞ্জ কৰিব পাৰোঁ 2020 ষ্টাৰ্টিঙত ভাবিছিলোঁ যে প্ৰথম অসমীয়া সাহিত্য সভাখন মই লাউছত পাতিব বিচাৰিছিলোঁ তো আমাৰ লগত চব কথা বতৰা হৈ গ'ল কোভিড আহি যোৱাৰ কাৰণে আমি প্ৰগ্ৰাম কৰিব পৰা নাই এতিয়াও আমি আশাবাদী যে এই সাহিত্য সভাখন যে আমি লাউছত কৰিব পাৰোঁ আৰু প্ৰত্যেক বছৰ আমি এটা এটা আছিয়ান দেশত কৰিব বিচাৰি আছোঁ খুব ধুনীয়া পদক্ষেপ থলুৱা হোৱা তাত আমি আমাৰ মুগা চিল্ক আমাৰ হেণ্ডলুম আমাৰ হেণ্ডিক্ৰাফ্ট এইবিলাকৰো এক্সচেঞ্জ কৰিম বা এজেণ্টটো ডেলিগেশ্যন যাব তাত তেওঁলোকে কেনেকৈ টুৰিজিম এক্সচেঞ্জ কৰিব পাৰে চব মিলাই আমি খাদ্য সভাত ৰাখিম খালি খাদ্য সভাৰ লগত টুৰিজিম থাকিব ব্যৱসায়ৰ লগত থাকি
আমি একলগত এইটো কৰিম দুখন কান্ট্ৰিৰ বা তিনিখন কান্ট্ৰিৰ যে মিলন বুলি কয় মিলনৰ ক্ষেত্ৰত যিখিনি লাভালাভ ইখন কান্ট্ৰি পান এখন কান্ট্ৰিলৈ হ'ব পাৰে সেই গোটেইখিনি এটা বিষয় লৈ পেলাই এটা অনুষ্ঠান আপুনি অনুষ্ঠিত কৰিবলৈ বিচাৰিছে লাওচত অতি এই পদক্ষেপত আপুনি অতি সোনকালে সফলতা অৰ্জন কৰক তাকে কামনা কৰোঁ যে এইজন ব্যক্তিৰ বিষয়ে আমি যিমানেই ক'বলৈ চেষ্টা কৰোঁ সিমানেই ভাষাৰ অভাৱ হোৱাটো স্বাভাৱিক গতিকে তেখেতৰ লগতে ময়ো ক'লোঁ যে তেখেতে যিখিনি পাঁচটা জনকল্যাণমূলক কামৰ বিষয়ে তেখেতে ক'লে গম পাই হয়তো আপোনালোক সকলোৱে উপকৃত হৈছে বুলি মই আশাবাদী আগবাঢ়িছোঁ আন এটি প্ৰশ্নলৈ প্ৰশ্নটো এনেকুৱা আপোনাক সঘনাই যিসকল লোকে টিভি স্ক্ৰীণত দেখে আপোনাক সঘনাই যিসকল লোকে ছ'চিয়েল মিডিয়াৰ প্লেটফৰ্মত দেখে তেখেতসকলে ভাবিব পাৰে যে এম ডি এছ ডব্লিউ এছ কিবা এটা স্বাৰ্থ গতিকে অনাগত দিনত আপুনি ভাবে নেকি এম ডি এছ ডব্লিউ এছ নামটো অলপ সাল সলনি কৰি পেলাই পলিটিকেল পাৰ্টি এটালৈ টাৰ্ণ অভাৰ হ'ব চাওক এতিয়ালৈকে চিন্তা কৰা নাই কিন্তু মই এতিয়া একটিভলি পলিটিক্সত জইন হৈ মানে ইনভল্ভ হ'ব বিচাৰি আছোঁ সেইকাৰণে বিচাৰি আছোঁ যে আমাৰ মানুহবিলাকক অলপ আপোনাৰ ভুল পথে পৰিচালনা কৰা হৈ আছে কোনে কৰিছে বুলি আপুনি অভিযোগ দিব কিছুসংখ্যক ধৰ্মীয় গুৰু আৰু কিছুসংখ্যক ধৰ্মীয় নেতাসকলে আমাক 70 বছৰ পৰা বুলি ক'লে আপুনি কাক প্ৰত্যক্ষ কৰিব 70 বছৰ পৰা ধৰ্মীয় গুৰু যিবিলাক আমাক লোক আছে তেওঁলোকে সদায় আৰু ধৰ্মীয় নেতাসকল যিবিলাক লিডাৰ্ছ আছিলে এম পিজ আছিলে এম এল এজ আছিলে বা ৰাজনীতিক দল যিমান আছে তেওঁলোকে আমাক 70 বছৰ আজি নহয় এই চেইনটো 70 বছৰ পৰা চলাই আছে তেওঁলোকে আমাক ব্যৱহাৰ কৰি আছে আমাক কিনা বিক্ৰী কৰি আছে গৰু আৰু ছাগলীৰ নিচিনা পোনপটীয়া উত্তৰটো যদি মই বিচাৰোঁ এম ডি এছ ডব্লিউ এছ মানে ভৱিষ্যতে ৰাজনৈতিক দল হিচাপে হ'ব পাৰে হ'ব পাৰে তেতিয়াহ'লে যদি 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 আমি এই সমাজৰ স্বাৰ্থৰ কাৰণে যদি এটা ৰাজনীতি দল হ'ব লাগে হ'ব পাৰে দেট মিনছ আপুনি যিখিনি কাম কৰি আছে বৰ্তমান সেইখিনি এটা স্বাৰ্থ সোমাই আছে আপুনি ভৱিষ্যতে অসমৰ মুখ্যমন্ত্ৰী বা কেবিনেট মিনিষ্টাৰৰ পদটো আশা কৰি আপুনি সেইখিনি কাম কৰি আছে বুলি চাওক স্বাৰ্থ সেই সময় সোমালে হয় যদি আপোনাৰ এটা কিবা নতুন এটা বস্তু এইটো চা 70 বছৰৰ পৰা আমি পিছ কৰি আছোঁ ৰাজনীতিটো বেয়া বস্তু নহয় যদি আমাৰ নিজৰ এটা সমাজক আগবাঢ়ি লৈ যোৱাৰ কাৰণে যদি আপুনি পলিটিক্সত আহিব লাগে বা যদি কিবা এটা কৰিব লাগে কি বেয়া আছে মোক কওকচোন বেয়া নহয় মই প্ৰথমে কৈছোঁ কোনোবাটো ওলাব লাগিব আজি 70 বছৰৰ পৰা ওলাই কোনো কথা পত্ৰ নাই চাওক আমাক ইমান ভুল এটা কনচেপ্ট দিয়া হয় ইলেকশ্যন আহিলে আপুনি চাব এনে যেতিয়া আপোনাৰ মানে আমাক কিছুসংখ্যক ধৰ্মীয় গুৰু ধৰ্মীয় নেতাসকলে সদায় কি দেখায় এটা ভয়ৰ মাজত আমাক ৰাখি আছে এই ভয়টো কি কি আপোনাৰ শ্লোগানত এটা আছে যে ভয় আৰু স্বাধীন অঁ ভয়ৰ পৰা স্বাধীনতা ভয়ৰ পৰা স্বাধীনতা স্বাধীনতা ভয়টো কি স্বাধীনতাটো চাওক ভয়টো কি কি বুজাবলৈ বিচাৰিছে ভয়টো কি মই বুজাব বিচাৰিছোঁ এতিয়া কোৱা হয় যে ইয়াত আমি সুৰক্ষিত নহয় হিন্দু মানুহৰ আমাৰ শত্ৰু হিন্দু মানুহ আমাক মাৰিব কাটি দিব কোনে কৈছে এইটো কথা মানে আমাৰ ধৰ্মীয় গুৰু আৰু ধৰ্মীয় নেতাসকলে কৈ থাকে সদায় এইটো এটা ডাঙৰ এটা ভাল প্ৰচাৰ চলি আছে 70 বছৰৰ পৰা এই 70 বছৰৰ পৰা আমি শুনি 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 এটা ভয়ৰ মাজত আহি গৈছোঁ আমি শিক্ষিত মানুহ আমি গম পাওঁ বস্তুকেইটা বা আমি দেশ বিদেশ ফুৰিছোঁ আমি গম পাওঁ যে এইবিলাক এটা বিজনেছ হয় এটা মাৰ্কেটিং হয় নিজক ষ্টাব্লিছ কৰাৰ কাৰণে বা নিজৰ সাতটোৰ কাৰণে সেই চেম পন্থাই আপুনি বাছি লৈছে নেকি নিজক এষ্টাব্লিছ কৰিবলৈ এম ডি এছ ডব্লিউক এষ্টাব্লিছ কৰিবলৈ আপুনি সেই ভয়ৰ পৰা মানুহক ওলাই আনিবলৈ গৈ আপুনি তাৰ লগতকৈ বেছি ভয়ত আপুনি সোমাই নাই ভাবে মই বাছি লৈছোঁ এই আমাৰ মানুহবিলাকে বুজিব লাগে এইখন আমাৰ মাতৃভূমি মই বাছি লৈছোঁ এই মানুহে বুজিব লাগে এই মাতৃভূমিৰ কাৰণে আমি মৃত্যুলৈকে যাব হৈ লাগে লাগে আমি মই বাছি লৈছোঁ এই মাতৃভূমি আমাৰ তাত আমাক কোনো ওলাই লৈ নাযায় মই বিচাৰি লৈছোঁ এই মাতৃভূমিৰ কাৰণে সদায় অন্তৰ খুলি যাব লাগে মই বাছি লৈছোঁ হিন্দু আৰু মুছলিমকৈ মানুহ থকা মই বিচৰা নাই মই বাছি লৈছোঁ ভাতৃভাৱে হিন্দু মুছলিম মুছলমান ভাতৃভাৱে থকা সেইটো মই বিচাৰি লৈছোঁ আমি সেইটোৱে বিচাৰোঁ যে ভাতৃত্ববোধৰ মাজেৰে আমি হিন্দু মুছলমান সমান্তৰালভাৱে অসমত জীয়াই থাকোঁ কিন্তু যিটো ধৰ্মীয় কথা ধৰ্মীয় ৰাজনীতিৰ কথা ওলালে কাৰণে মই সুধিছোঁ কথাটো ধৰ্মীয় ৰাজনীতিৰ ক্ষেত্ৰত আপুনি কোনোবা এজন বিশেষ নেতাক আপুনি প্ৰত্যক্ষ কৰিব নেকি যে এইজন ব্যক্তিৰ বাবে আজি ধৰ্মীয় যি সংঘাত হৈছে সেই সংঘাতটো প্ৰতিপন্ন হৈছে বুলি আপুনি ভাবে নেকি আজি চাওক আজি কি হ'ল 70 বছৰৰ পৰা আমি ভাল এটা এনআৰচি পোৱা নাই 70 বছৰৰ পৰা মানুহবিলাকে ঘৰৰ পাত্তা দিম লেণ্ডৰ পাত্তা দিম বুলি ৰাজনীতি কৰিলে আমাক চাওক এটা ব্যৱহাৰ কৰে মানুহে এটলিষ্ট মই বিজেপিক ভাল পাইছোঁ এটা বস্তু কাৰণে তেওঁলোকে আমাক ব্যৱহাৰ কৰা নাই এটলিষ্ট তেওঁলোকে আমাক ভুল এটা আশা দিয়া নাই যে এই আশাৰ মাজত আমি জীয়াই থাকিম পাছত আমাক কিবা এটা দিব আপোনাৰ উত্তৰৰ পৰা এটা প্ৰশ্ন উত্থাপিত হৈছে যে সেইটো কাৰণে আপুনি বিজেপিক প্ৰশংসা কৰিছে চ' আপোনাক কেতিয়াবা আমি সাহিত্য বা মঞ্চত দেখা পাওঁ কেতিয়াবা
এখন সিএমৰ মিটিংতো দেখা পাওঁ আপুনি ভিতৰৰভাৱে বিজেপি এজেন্ট নেকি ধুনীয়া কোৱেশ্যন আপুনি কৰিছে এইটো ভাল এটা কোৱেশ্যন চাওক এই যে আমাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আমাৰ অনাৰেবল মুখ্যমন্ত্ৰী ডাঙৰীয়া হেমন্ত দা আছে তেখেত হিন্দু মানুহৰ কাৰণে চি এম না মুছলিম খ্ৰীষ্টান জৈন বুদ্ধিষ্ট গোটেই অসমবাসীৰ কাৰণে তেওঁ আমাৰ চিফ মিনিষ্টাৰ হয় কিন্তু আমি কি হৈছে আমাৰ এটা মেণ্টেলিটি হৈ গৈছে যে নৰেন্দ্ৰ মোদী হিন্দুৰ কাৰণে হয় ন তেওঁ ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী গোটেই ভাৰতবাসীৰ কাৰণে তেওঁ প্ৰধানমন্ত্ৰী গতিকে এইবিলাক চাওক আজি যদি আমাৰ যি চৰকাৰ আছে আপুনি যাব বহিব আপুনি এটা ফাংচন হ'লে তেওঁক দি ইনগ্ৰেশ্যন কৰাব আপুনি এখন স্কুল কলেজ কৰিলে তেওঁক দি এটা ৰিবন কাটি উদ্বোধন কৰাব তাৰ মানে নহয় যে আপুনি কংগ্ৰেছ আহিলে কংগ্ৰেছ মই এটা মোৰ লগত সদায় চৰকাৰৰ এটা সু সম্পৰ্ক থাকে যোন চৰকাৰ আহে তেওঁৰ লগত মোৰ ভাল সম্পৰ্ক আৰু মই দেখা পাইছোঁ বিজেপি চৰকাৰে ভাল কাম কৰি আছে বেয়াটো কৰা নাই আপোনাৰ যিমান মুছলিম মানুহে হিন্দু মানুহে যি পাইছে ফেচিলিটিজ মুছলিম মানুহে কিমান ফেচিলিটিজ পাইছে আজি চাওক মোৰ হুজাইত এই শিলাদিত্য দেৱ ডাঙৰীয়া কিমান বাৰ্থ চাৰ্ট বনাই দিছে বিজেপিয়ে বনাইছে আজিতো মই দেখা নাই মোৰ 53 ইয়াৰ হৈছে মইতো কেতিয়া বাৰ্থ হুজাই লীলবাগানৰ পৰা হুজাই যাব হ'লে কঁকালত বিষাইছে আজিতো আপুনি চক মুজি গাড়ী চলাই যাব পাৰে দেট মিনছ আপুনি পৰোক্ষভাৱে বিজেপি চৰকাৰৰ সপক্ষত আছে যে তেখেতসকলে কাম কৰিব উন্নয়নৰ লগত মই আছোঁ আগবাঢ়িছোঁ আনটো প্ৰশ্নলৈ আপুনি যেতিয়াই এম ডি এছ ডব্লিউ এছৰ দ্বাৰা সভা আয়োজন কৰে সভাৰ আয়োজনত আপুনি কিছু সংখ্যক মানে মেক্সিমামিটি থাকে সংখ্যালঘু মানুহৰ যদিও আপোনাৰ এম ডি এছ ডব্লিউ এছত বিভিন্ন ধৰ্মৰ লোক সমবেত হৈ আছে বুলি আপুনি ভাবে বা আপুনি কৈছে কিন্তু আপোনাৰ সভাবোৰত আমি প্ৰত্যক্ষ কৰিবলৈ পাওঁ যে মেক্সিমাম সংখ্যালঘু মানুহ আছে চ' ইয়াৰ কাৰণটো এইটো হ'ব পাৰে নেকি যে আপুনি নাম লৈছে বহুতৰে কাম কিন্তু কৰিছে এটা পাৰ্টীৰে এইটো আপোনাৰ প্ৰশ্ন ঠিক আছে ধুনীয়া প্ৰশ্ন কৰিছে চাওক আজি যদি আপুনি মেজৰিটি হিচাপত চায় শিখ মানুহ শিক্ষাত আগবাঢ়ি আছে বুদ্ধিষ্ট মানুহ শিক্ষাত আগবাঢ়ি আছে জৈন মানুহ শিক্ষাত আগবাঢ়ি আছে খ্ৰীষ্টান মানুহ শিক্ষাত আগবাঢ়ি আছে যদি আপুনি পাঁচটা মানুহক একলগত কম্পেয়াৰ যায় আৰু চাওক আজি খ্ৰীষ্টান মানুহ ইমান অৰ্থডক্স নহয় গুৰামী বহুত কম আছে তেওঁলোকৰ মাজত খ্ৰীষ্টান মানুহৰ মাজত গুৰামী কম আছে বুদ্ধিষ্টটো মানুহ সৰল মানুহ লাওচতটো বুদ্ধিষ্ট মানুহৰ মোৰ লগত থাকোঁ ইয়াতকৈ মানুহ অন্তৰৰ ভাল মানুহ মই দেখা নাই ক'তো সৰল মানুহ তেওঁলোক আজি চবতকৈ চাওক চবতকৈ যদি আজি বেকৱাৰ্ড হৈ আছে চিন্তাধাৰা শেষ কৰি দিছে আমাৰ মানুহবিলাক চৰৰ মানুহৰ আপুনি থকা খোৱা চাওক ডেভেলপমেণ্ট সিহঁতৰ নাই হোৱা নাই সিহঁতৰ খেতি বাতিৰি কৰে এই চৰৰ মানুহ ইমান টেলেণ্টেড মানুহ সিহঁতক যদি আমি আজি খেতি পথাৰত আনি লগাওঁ খেতি কৰি অসমক গ্ৰীণ কৰি দিব তেওঁলোকে জানে কি সময়ত কেনেকৈ খেতি বাতি কৰিব লাগে ইমান ভগৱানে টেলেণ্ট দিছে এইবিলাক মানুহ আজি একো নাজানে ভুলপথে পৰিচালনা কৰা হৈছে তেওঁলোকে দেশৰ বিপক্ষে তেওঁলোকক থিয় কৰোৱা হৈছে হিন্দু মুছলিমৰ বিকল্প হিচাপে তেওঁলোকক থিয় কৰিছে এইবিলাক দুখজনক বিষয় এইবিলাক বেয়া বস্তু হৈ আছে নিজৰ খালি ব্যক্তিগত স্বাৰ্থ সেইকাৰণে মই এইবিলাক মানুহক বেছি ফ'কাছ কৰি আছোঁ চ' দৰ্শকসকল দেখিয়ে আছে ইমান ধুনীয়াকৈ মই যিমান কঠিন প্ৰশ্ন সুধিলেও তেখেতে খুব ডিপ্ল'মেটিকেলি ৰাইজৰ কথাবোৰ বুজাই দিবলৈ প্ৰয়াস কৰিছে এইটো আচলতে ৰাইজৰ মনত উদ্ভৱ হোৱা কিছুমান মিছকনচেপশ্যন সেইখিনি আচলতে ক্লিয়াৰ কৰাৰ বাবে আজি আমি এইখিনি কনভাৰ্চেশ্যন আৰম্ভ কৰিছোঁ এটা প্ৰশ্ন বদৰুদ্দিন আজমল ডাঙৰীয়া আপোনাৰ প্ৰতিদ্বন্দ্বী বুলি ভাবে নেকি বদৰুদ্দিন আজমল ডাঙৰীয়া মোৰ কোনো কম্পিটিশ্যন নাই তেওঁলোকে আজি 40-50 বছৰৰ পৰা ফাউণ্ডেশ্যন চলাই আছে তেওঁলোকে হস্পিটেল চলাই আছে তেওঁলোকে এডুকেশ্যন চলাই আছে ঠিক আছে মানুহক দান দক্ষিণা কৰি আছে কিন্তু তেওঁৰ লগত মোৰ আইডিয়লজি টোটেলি ডিফাৰেণ্ট তেওঁৰ লগত মোৰ আইডিয়লজি নিপিলে এইটো মোৰ মৌলিক অধিকাৰ মোৰ আইডিয়লজিটো কি হ'ব লাগে নহ'ব লাগে মই কিয় আমাৰ এটা ডাঙৰ আপোনাৰ জৰিয়তে মই আমাৰ ইউথবিলাকক ক'ব বিচাৰি আছোঁ আমাৰ স্পেচিয়েলি আমাৰ মানুহবিলাকক ক'ব বিচাৰি আছোঁ তেওঁলোকে কিয় ভাবি লয় যে মই যদি কংগ্ৰেছক ছাপোৰ্ট কৰোঁ মই কংগ্ৰেছী দলাল হৈ গ'লোঁ মই যদি বিজেপিক ছাপোৰ্ট কৰোঁ মই বিজেপি এজেণ্ট হৈ গ'লোঁ মই যদি এ জি পিক ছাপোৰ্ট কৰোঁ মই এ জি পিৰ এজেণ্ট হৈ গ'লোঁ এটা মানুহৰ মৌলিক অধিকাৰ আছে ব্যক্তিগত কথা আপুনি কাক ভাল পাব কোন পাৰ্টিক ভাল পাব কোন পাৰ্টিক ভাল নাপাব কাক ছাপোৰ্ট কৰিব মোৰ পৰিয়ালত বোধহয় মোৰ ৱাইফ হ'ব পাৰে বিজেপি
মই হব পাৰো কংগ্ৰেছ, মোৰ বাবা হব পাৰে UDF, এইটো এটা মানুহৰ ই অধিকাৰ। এই অধিকাৰ লৈ যেতিয়া মানুহে আপোনাৰ এইটোক হস্তক্ষেপ কৰে, এই অধিকাৰটো আপোনাক লোৱাৰ পাছত যদি আপোনাক কোনোবা বেয়া কয়, এই মানুহৰ প্ৰতি আপুনি কি ক'ব মোক কওক। আমাৰ মানুহৰ চিন্তাধাৰা এনেকৈ ভস্ম হৈছে, এনেকৈ মেণ্টেলিটি চিক বনাই দিছে আমাৰ মানুহক, যে আপুনি যদি যদি আপোনাৰ ব্যক্তিগত কিবা কৰে তথাপি আপুনি বেয়া। চ' দৰ্শকসকল, হয়তো আপোনালোকে উপলব্ধি কৰিব পাৰিছে যে মই যি প্ৰশ্ন সুধিছিলোঁ তেখেতক, যে বদৰুদ্দিন আজমল ডাঙৰীয়া তেখেতৰ প্ৰতিদ্বন্দ্বী নেকি, তেখেতে ডিপ্ল'মেটিকেলি এনচাৰটো দিছে, কিন্তু মৰেল অফ দ্য ষ্টৰি ইজ ডেট যে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ নীতি আৰু আদৰ্শৰ প্ৰতি আপুনি আকৃষ্ট নহয়, হয়নে? মোৰ আইডিঅলজি বেলেগ, সেইটো আপোনাৰ মৌলিক অধিকাৰ, আপুনি সাব্যস্ত কৰিছে, গতিকে তাত আমাৰ ক'বলগীয়া একো নাই। গতিকে আমি ক'ব পাৰোঁ নেকি ইন ফিউচাৰ AIUDF দলটিৰ বাবে আপুনি তেখেতসকলৰ বাবে মূৰৰ কামোৰণি হ'ব পাৰে নেকি কেতিয়াবা? মূৰৰ কামোৰণি হ'ব পাৰে নেকি? ৱৰ্ল্ডত কোনো কাৰ মূৰৰ কামোৰণি নহয়। আপোনাৰ কাম, আপোনাৰ কৰ্মই আপোনাক আগত লৈ যায়, আপোনাৰ কৰ্মই আপোনাক পিছফালে লৈ যায়। মোৰ যদি কাম ভাল হয়, মোৰ কামত যদি সাৰ্থ নাথাকে, মোৰ কামৰ দ্বাৰা যদি ৰাইজৰ ভাল হয়, মোক মানুহে আকলি ল'ব, আৰু মোৰ যদি কাম বেয়া নহয় মোক মানুহে এনেই ওলাই। আচ্ছা, তেতিয়াহ'লে এইটো কথা ক'ব লাগিব যে তেখেতৰ প্ৰতিদ্বন্দ্বী তেখেতে নিজক বুলিয়ে ভাবে, তেখেতে কৰ্মা হিজ বেক, তেখেতে সেই কথাটোৰ ওপৰত গুৰুত্ব আৰোপ কৰে, কিন্তু অনাগত দিনত এইটো লক্ষণীয় হ'ব, হয়তো AIUDF দল এটা খুব সুদক্ষ প্ৰত্যাহ্বানৰ বাবে তেখেতসকলে নিজকে সাজু কৰিবলৈ সময় আহি পৰিছে। গতিকে ভিউৱাৰ্ছ, আমাৰ কথা বতৰা চলি যাব, কিন্তু কথা বতৰাৰ মাজতে আমি সকলোৱে তেখেতৰ বিষয়ে গম পাই গৈ আছোঁ আৰু বহুখিনি কথা এতিয়াও জানিবলৈ বাকী আছে। কিন্তু এটা কথা কৈ থওঁ, আজি মই উপস্থিত আছোঁ হোটেল তাজ ভিভান্তা গুৱাহাটী, আৰু তেখেত যেতিয়াই গুৱাহাটীলৈ আহে প্ৰায়ভাগ সময় তেখেতে ভিভান্তাতে কটায়। গতিকে দৰ্শক ৰাইজক আমি জনাবলৈ বিচাৰিম তেখেতে কি ধৰণে নিজৰ জীৱনশৈলী অতিক্ৰম কৰে। আহকচোন, কথাৰ মাজতে দুটামান ক্লিপ আমি সকলোৱে চাই লওঁ। খুব ধুনীয়া এটা শৰীৰ চৰ্চা কৰা পৰিৱেশ। ইয়াত আপুনি কি কি কাম কৰে? ইয়াতে লকাৰ হয়, চেঞ্জিং ৰুম হয়, ষ্টীম হয়, আপোনালোকক আমি দেখুৱাই আছো তেখেতে যিখিনি সময়ত তাজ বিবাদত অতিক্ৰম কৰে সেই সময়ছোৱাত তেখেতৰ জীৱনশৈলী কেনেকুৱা। আহক, বাকী এতিয়াও বহুত আছে। আৰু এই কোঠালিতে তেখেতে যেতিয়াই তাজলৈ আহে নিজৰ সময়বোৰ অতিক্ৰম কৰে। আৰু ইয়াৰ পৰা দেখিবলৈ পাইছে গুৱাহাটীৰ এটা ধুনীয়া ভিউ, বৰষুণ পৰি আছে বাহিৰত। তেখেতৰ লাইফষ্টাইলটো দেখুৱাৰ আগতেই আমি কৈছিলোঁ যে এতিয়াও আমাৰ মনত বহুতো প্ৰশ্ন বাকী আছে, আৰু সেই প্ৰশ্ন কেইটামান প্ৰশ্ন মোৰ হাতত বাকী থাকি গৈছিল। আৰু প্ৰথম প্ৰশ্নটো হ'ল এনেকুৱা ধৰণৰ, আপুনি বৰ্তমানৰ CMজনক মুখ্যমন্ত্ৰী ডাঙৰীয়াক আপুনি কি ক'বলৈ বিচাৰিব? চাওক, আপুনি যেতিয়া কয় শ্ৰী শ্ৰদ্ধাৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, চাওক এসময়ত আছিলে মোদী ডাঙৰীয়া ক'লে মানুহে ভাবিছিলে যে এটা চেঞ্জেছ, কিবা এটা পৰিৱৰ্তন, এটা আশা। এতিয়া আপুনি হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কয় যে মানুহে এটা সপোন দেখা পায়, এটা আশা দেখা পায়, যোদ্ধা হিচাপে যোদ্ধা হিচাপে এটা ভৰসা, মানুহে ক'ৰবাত এটা ছেফ ফিল কৰে যে এই মানুহজনৰ পৰা আমি কিবা এটা বস্তু পাম, এই মানুহজনে আমাক কিবা এটা দিব, এই মানুহজন বহুত দিনৰ পৰা মানে আমি একো পোৱা নাই বা বহুত উন্নতি হোৱা নাই, হ'ব, মানুহৰ এটা সপোন তেওঁৰ লগত জড়িত হৈ আছে। তেওঁ নাম লোৱাৰ লগে লগে মানুহে যেনেকৈ ধৰি লওক, আমি যদি পিয়াহ বুলি কওঁ তেন্তে কি আহিব? পানী, পানী গৰম। আশা বুলি ক'লে হিমন্ত বিশ্ব শৰ্মা, আশা ক'লে হিমন্ত বিশ্ব শৰ্মা, তেওঁৰ ভিজনটো খুব ধুনীয়া ভিজন, ষ্ট্ৰেটেজি ভিজন, সপোন। তেওঁ 20 বছৰৰ ভিজন দেখিব পাৰে, 20 বছৰ পাছত কি হ'ব আজি তেওঁ ক'ব পাৰে। আৰু এজন প্ৰথম এজন পলিটিচিয়ান গ্ৰাছ লেভেলৰ পৰা ইয়াত আহিছে, তেওঁলোকা নহয় কাৰোবাৰ ঘৰৰ পৰিয়ালৰ বহুত পলিটিচিয়ানৰ ল'ৰা, বাপেক আছিলে, মা আছিলে, এই ঠাইত অহাৰ কাৰণে তেওঁ বহুত কঠোৰ পৰিশ্ৰম কৰিবলগা হৈছে। যদি তেখেতক আপুনি কিবা এটা অনুৰোধ কৰে আপোনাৰ ফাউণ্ডেশ্যনৰ বাবে, তেখেতক যদি আপুনি কিবা এটা অনুৰোধ কৰিবলৈ বিচাৰে, কোন? মই প্ৰথমত অনুৰোধ কৰিম যে আমাৰ মানুহক শিক্ষা দিয়ক, আৰু আমাৰ মানুহক এটা ভুল চিন্তা আমাৰ মানুহৰ মনত সোমাইছে ভয়, এই ভয়টো উদ্ধাৰ কৰক। আৰু আমাৰ মানুহ সৰল আৰু সহজ মানুহ, যোনে
আকলি লয় তোর ফালে গুছি যায়। কিন্তু আগবাঢ়ি চোৱা নাই প্ৰশ্নটো। মহাজোঁট বন্ধনৰ ফলত এই নিৰ্বাচনত আমি দেখিবলৈ পালোঁ যে মহাজোঁট বন্ধনৰ ফলত বহুখিনি সংখ্যালঘু লোকে বিজেপিক ভোট নিদিলে। আপুনি স্বীকাৰ কৰেনে কথাখিনি? তাৰ ফলত কিন্তু চৰকাৰ আকৌ বিজেপিয়ে গঠন কৰিলে। চ' অনাগত দিনত আপুনি ভাবে নেকি যিসকল লোকে বিজেপিক ভোট নিদিলে বা দিয়া নাছিল তেখেতসকলৰ জীৱনলৈ কিবা শংকা আহিব পাৰে? মই আগত কৈছোঁ আমাৰ মানুহবিলাক সহজ সৰল মানুহ আৰু তেওঁলোকে বিশ্বাস কৰি লয়। হয়, আমাৰ কিছুমান ধৰ্মীয় গুৰু আৰু ধৰ্মীয় নেতাসকলে খুব বেয়াকৈ প্ৰচাৰ কৰিছিলে, অপপ্ৰচাৰ চলাইছিল, এটা ভয়ৰ প্ৰচাৰ চলাইছিলে। এই কথাষাৰ তেওঁলোকে বিশ্বাস কৰিলে, কৰি ভাবিলে যে এইবাৰ আমি এই ভয়ৰ পৰা উদ্ধাৰ হৈ যাম যদি মহাগঠবন্ধনৰ চৰকাৰটো আহি যায়। কিন্তু এই গোটেইবিলাক কিন্তু এটা আপোনাৰ জুমলা আছিলে, এটা খালী প্ৰতিশ্ৰুতি আছিলে আৰু একো নাছিলে। গতিকে আমাৰ মানুহবিলাকে ভাবিলে যে এই চৰকাৰ আহিলে ছেফ হৈ যাম, ভয় দেখাই দেখাই মনত কৰিলে। এতিয়া সময় হৈ গ'ল এই মানুহবিলাকে বুজিব লাগিব এইটো এটা মিছা প্ৰচাৰ আছিলে, এটা মিছা সপোন আমাক দেখাইছিলে, অপপ্ৰচাৰ আছিলে। এইখিনিতে মাজতে মই আৰু এটা প্ৰশ্ন আপোনাক কৰিছোঁ, এইখিনি কথা আপুনি কণ্টিনিউ কৰিব। আপোনাৰ মতে আপোনাৰ যি শ্লোগান, আপোনাৰ সংগঠনটিৰ যি শ্লোগান, ভয়ৰ পৰা স্বাধীনতা, ভয়ৰ পৰা স্বাধীনতা, আপোনাৰ যি কেম্পেইন, আপোনাৰ কেম্পেইনটো বাৰু বিজেপিৰ পক্ষত হ'ল নেকি তেতিয়াহ'লে? চাওক, কিছু বস্তু আছে মানুহে এই অপপ্ৰচাৰ কৰিছে, কিছু বস্তু আছে এই আপোনাৰ মানুহে ভুল বুজিছে। মই কিছু আপুনি বস্তু আপুনি গম পায় বা ষ্টাডি কৰিলে গম পোৱা যায় যে এটা এইবাৰ কি হ'ব পাৰে, কোনে চৰকাৰ গঠন কৰিব, কোন চৰকাৰ আহিব। চাওক, মই প্ৰথমৰ পৰা কৈ আছোঁ মোৰ প্ৰত্যেকটা মিটিঙত চাব যে আমি চৰকাৰৰ লগত মিলি চলিব লাগিব। চৰকাৰৰ লগত মিলি নচলিলে আমি আগবাঢ়ি যাব নোৱাৰিম, যিহেতু আমি মাইনৰিটি। চৰকাৰৰ পৰা আমাৰ সহায় লাগিব, শিক্ষাৰ কাৰণে লাগিব, আঁচনিত লাগিব, বানপানীত লাগিব, মাথাউৰিত লাগিব, বাট সমস্যাৰ কাৰণে চৰকাৰ লাগিব। চৰকাৰ নহ'লে চাওক, মই ইলেকশ্যনত আহি প্ৰতিশ্ৰুতি দিব পাৰিম, কিন্তু চৰকাৰে এইটো ইমপ্লিমেণ্ট কৰিব লাগিব, কামটো কৰিব লাগিব। কিন্তু আমাৰ মানুহক এনেকৈ এটা ভুল বুজালে, ইমান এটা ভয়ৰ পৰিৱেশ সৃষ্টি কৰিলে, এই সৃষ্টিত গৈ গোটেই আমাৰ মাইনৰিটি ভাবিলে এইবাৰ সময় আহিছে আমি একদম ভয়ৰ পৰা মুক্ত হৈ যাওঁ বুলি মহাগঠবন্ধনত আহিলে। এণ্ড অফ ৰিজাল্ট কি হ'ল? ৰিজাল্ট দেখা গ'ল একোৱেই হোৱা নাই। আপুনি যদি অলপ ইণ্টেলিজেণ্ট হয়, 10 MLA থাকক না বিজেপিত, 10 থাকক না কংগ্ৰেছত, 10 থাকক না আপোনাৰ AGP-ত, 10 থাকক না কংগ্ৰেছত, যোন চৰকাৰে এটলিষ্ট আপুনি এটা সহায় সুবিধা পাব। এইবিলাক নকৰি আমি যদি ভাবোঁ যে বিপৰীতে যদি গতি বিপৰীতে আমি যদি যাওঁ, নিশ্চয় আমাৰ সময় আৰু আপোনাৰ যিখিনি দিক নীতি সেইখিনি চাগে অকণমান হেম্পাৰ হ'ব। চ' পৰোক্ষভাৱে হ'লেও আমি এটা কথা গম পাইছোঁ যে তেখেত হাবিব মহম্মদ চৌধুৰী চৰকাৰৰ পক্ষত কিছুমান ক্ষেত্ৰত হয়তো তেখেতৰ মত বিনিময়ত তেখেত একত্ৰিত নহ'ব পাৰে, কিন্তু কিছু কিছু পক্ষত আপুনি চৰকাৰৰ পক্ষত আপুনি থিয় দিব। আচ্ছা, আৰু এটা প্ৰশ্ন মই আপোনাক সুধিবলৈ বিচাৰিছোঁ। আপুনিতো বহুত আগৰে পৰাই লাউজত আছে, আপুনি অসমৰ পৰাই বিলং কৰে, কিন্তু আপোনাক আমি খুব সক্ৰিয়ভাৱে দেখিছিলোঁ 2020 জানুৱাৰী মাহৰ পৰা। ইয়াৰ কাৰণ এইটো আছিলে কি 2021 নিৰ্বাচন আছিল, তাতকৈ আগতে আপুনি অকণমান নিজকে প্ৰস্তুত? মই ক'ব বিচাৰি আছোঁ, চাওক, মই 30টাৰ ওপৰত কেম্পেইন কৰিছোঁ যোৱা 3-4 মাহ। 2020 কেলৈ বাছিলে, তাতকৈ আগতে হৈ পৰিলে? সঁচা কৈছে আপুনি, 2020 হৈছিল, লকডাউন আছিলে, আপোনাৰ ফেব্ৰুৱাৰী মাৰ্চৰ পৰা আহিব পৰা নাই, আৰু যেতিয়া আহিলোঁ লকডাউনটো খুলিলে ফেব্ৰুৱাৰী 2 পৰা আমি পৰিলক্ষিত কৰিছোঁ হৈছিলোঁ, গতিকে আহিলোঁ, অহাৰ পাছত ষ্টাৰ্ট কৰিলোঁ। আৰু চাওক, যেতিয়া এটা ইলেকশ্যন হয় মানুহে মানুহৰ মাজত এটা মেছেজ লৈ যায়। মই ভাবিলোঁ একেলগত দুটাই মেছেজ হৈ যাব, মানুহে গম পাব, এটলিষ্ট যদি অলপ মানুহ বুজিলে হয় আজি এই পৰিস্থিতিত আমি আহিব লগা নহ'লে হয়। গতিকে এইটো অলপ কৰিছোঁ মানুহক, মই মোৰ কেম্পিঙৰ নাম আছে সজাগতা সভা, মানুহক অলপ সজাগ কৰিব বিচাৰিছোঁ। আজি ইমান দিন পাছতো মানুহক সজাগ কৰিব লগা হৈ আছে। সজাগ কৰিবলৈ 2020 এটা খুব উপযুক্ত বছৰ বছৰ আছিলে, গতিকে তেখেতে সেই 2020 পৰা সেইখিনি কাম আৰম্ভ কৰিছে। যদিও তাতকৈ আপোনাৰ মই ইয়াত 2 বছৰ আগৰ পৰা মই লাহৰী ঘাট, আপোনাৰ লাহৰী ঘাট
মরিগাঁও নগাঁও যমুনামুখ এই মানে মই সজাগতা কবা কৰিছোঁ লাষ্ট মানে মই 18 লাষ্টৰ পৰা ষ্টাৰ্ট কৰিছোঁ হয় 18, 19, 20 মই 3 বছৰ কৰিছোঁ মই 16ৰ পৰা আপোনাৰ প্ৰফাইল চেক কৰিছোঁ 16ৰ পৰা আমি কিন্তু অলপমান বিজেপিৰ নেতাসকলৰ গোন্ধ আপোনাৰ প্ৰফাইলৰ ছেগমেণ্টত আমি পাইছিলোঁ গতিকে মোক কোনো ক্ষেত্ৰত প্ৰত্যেকজন ব্যক্তিৰ ব্যক্তিগত এটা সিদ্ধান্ত থাকে চইচ থাকে গতিকে মই বিজেপি কংগ্ৰেছ কাকো বেয়া বুলি ক'বলৈ বিচাৰোঁ যিটো সময়ত আপুনি এঠাইৰ পৰা আনঠাইলৈ যাবলৈ হেলিকপ্টাৰ ব্যৱহাৰ কৰিছিল চ' সেইখিনি সময়ত ব্যক্তিগত হেলিকপ্টাৰ থকা মই জনাত মোৰ দৃষ্টিগোচৰত আজিলৈকে অসমত দ্বিতীয়জন ব্যক্তি চাগে মই দেখা নাই যদিও আছে মই গম নাপাওঁ মই প্ৰথমজন ব্যক্তি আপোনাকেই দেখিছোঁ চ' সেই সময়ছোৱাত আপোনাৰ সেইটো চুৱেগ আছিল নেকি নাই এইটো সদায় মোক মানুহে সোধে এইটো হ'ল কম সময়ত বেছি কাম কৰা চাওক এসময়ত আমি এই মানে গৰু গাড়ী দি চলিছোঁ চাইকেল দি আমি গৈছোঁ আজি আমাৰ মটৰচাইকেল আছে প্লেইন দি গৈ আছোঁ এইটো কম সময়ৰ ভিতৰত আপুনি কম সময়ত মই মাজতে এটা কথা কৈছোঁ যদি কম সময়ত বেছি কাম কৰাৰ লক্ষ্য আপোনাৰ অকল সেইটোৱে যদি লক্ষ্য হয় তেতিয়াহ'লে আপুনি নিৰ্বাচনৰ ধৰি লওক যদি আপুনি ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ কৰিছে আপুনি 2019 ছেপ্টেম্বৰ আৰম্ভ কৰিব পাৰিলে হয় মই ডিচেম্বৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ মই ছেপ্টেম্বৰ 18 তাৰিখ অসমত আহিছিলোঁ আচ্ছা অক্টোবৰ নৱেম্বৰ গ'ল হয় মই ভাবিলোঁ মই কি কৰিম ইয়াৰ পাছত মই MDSW ষ্টাব্লিছ কৰিলোঁ আপোনাৰ ছেপ্টেম্বৰৰ অক্টোবৰৰ 31 তাৰিখ কৰিলোঁ কৰি মই ষ্টাৰ্ট কামটো কৰি দিলোঁ আমি ষ্টুডেণ্ট এক্সচেঞ্জ কৰিব বিচাৰি আছোঁ এতিয়ালৈকে ক'ভিড যোৱা নাই আমি ল'ৰা ছোৱালীক 30 জন ল'ৰা ছোৱালীক আমি বাহিৰত আপুনি স্কিল ডেভেলপৰ কাৰণে পঠাম আৰু সেই হেলিকপ্টাৰ যি যাত্ৰা সেই যাত্ৰাৰ মাজতে আপুনি হয়তো দুদিনমান অব্যাহতি ল'বলগীয়া হৈছিল প্ৰশাসনিক কিবা এটা হস্তক্ষেপ তাতে হৈছিল নাই মোৰ কেতিয়াও প্ৰশাসনৰ পৰা একো হোৱা নাই লাষ্ট মোক ৰহা ৰূপহীত মোৰ হেলিকপ্টাৰটো চেক কৰিছিলে ভাবিছিলে মই যোৱা কথা আছিলে সেই অনুষ্ঠানটিত তাত আমি যোৱাৰ কথা আছিলে এদিনা আপুনি কৈছিলে এটা কি এটা অনুষ্ঠান কৰাৰ কাৰণে এদিনা মোৰ হেলিকপ্টাৰ চেক কৰিছিলে ভাবিছিলে মোৰ লগত ইলেকশ্যন কৰ কণ্ডাক্ট আছিলে ভাবিছিলে মই টকা ইয়াৰ পৰা তাত মুভ কৰি আছোঁ নেকি অভিযোগ আছিলে আপোনাৰ তেতিয়া বিজেপিৰ কাৰণে টকা বুজে মই মুভ কৰি আছোঁ এইটো ভাবি তেওঁলোকে চেক কৰিছে একো পোৱা নাই যিহেতু আইন সকলোৰ পক্ষে সমান গতিকে তাৰে সন্মুখীন আপুনি হৈছে গতিকে উত্তৰটো মই গম পালোঁ যে যিসকল লোকে ভাবিছিল যে হেলিকপ্টাৰখন লৈ তেখেতে নিজৰ যি প্ৰভাৱ সেই প্ৰভাৱ বিস্তাৰ কৰিবলৈ বিচৰা যদি মিছকনচেপশ্যন আছে তেতিয়াহ'লে আজি তেখেতে সেইখিনি পুংখানুপুংখভাৱে ক্লিয়াৰ কৰিছে তেখেতে কৈছে কম সময়ত বেছি মানুহক ৰিচ কৰিবলৈ তেখেতে সেই পন্থাটো লৈছিলে ৰাইট আৰু অনাগত দিনত তেখেতে সমাজৰ হকে সংখ্যালঘু মুছলমানেই হওক বা আন মাইনৰিটি কাষ্টৰ মানুহেই হওক তেখেতে সদায় কাম কৰি যাব আৰু মই ভাবোঁ MDSWS মাইনৰিটি ডেভেলপমেণ্ট ছ'চিয়েল ৱেলফেয়াৰ ছ'চাইটি অতি সোনকালেই এটা খুব চিনাকি আৰু এটা প্ৰয়োজনীয় অনুষ্ঠান হৈ পৰক অসমবাসীৰ বাবে যাতে এই অনুষ্ঠানটিৰ জৰিয়তে আমি সকলোৱে উপকৃত হওঁ সেয়া লাগিলে আপুনি হ'ব পাৰে অনুষ্ঠানটি চাই থকা ব্যক্তিজনো হ'ব পাৰে সেয়া লাগিলে মই হ'ব পাৰোঁ মই আপোনাৰ জৰিয়তে জনাব বিচাৰিছোঁ ৰাইজক ক'ভিড শেষ হোৱাৰ লগত মই আকৌ মোৰ কেম্পিংটো ষ্টাৰ্ট হ'ব হয় অতি সোনকালে অতি সোনকালে এনেকুৱা ধৰণৰ জনকল্যাণমূলক কামবোৰত আপুনি সদায় লাগি থাকক আৰু কিছুমান আমাৰ মনত যি প্ৰশ্ন আছিল সেই প্ৰশ্নটো ক্লিয়াৰ কৰিবলৈ আচলতে বহুতেই বহুখিনি কথা কয় কিন্তু যিজন ব্যক্তি সেই প্ৰশ্নখিনি আঁৰতে আছে তেখেতসকলৰ পৰা যদি আমি সেই প্ৰশ্নটো উত্তৰ পাওঁ তাতকৈ বেছি আমাক আৰু কিয় নালাগে ধন্যবাদ প্ৰশ্নখিনি ইমান ধুনীয়া সহজ আৰু সৰল ভাষাত উত্তৰ দিয়াৰ বাবে ধন্যবাদ চ' ভিউৱাৰ্ছ আগবাঢ়িছোঁ মোৰ অন্তিমটো ছেগমেণ্ট যাৰ নাম হৈছে ৰেপিড ফায়াৰ আপোনাৰ প্ৰিয় শিল্পী চলমান খান বঢ়িয়া প্ৰিয় শব্দ মৰম স্নেহ চবৰ কাৰণে প্ৰয়োজনীয় সেইটো প্ৰিয় ঠাই লাউজ নে অসম মাতৃভূমি অসম অসম প্ৰিয় খাদ্য প্ৰিয় খাদ্য লাউ ফুড প্ৰিয় উৎসৱ ঈদ নে বিহু ঈদ বিহু দুয়োটাই দুয়োটাই খং উঠিলে কি কৰে বহুত আপচেট হৈ যাওঁ এক মিনিটৰ কাৰণে আকৌ এক মিনিটত ডাউন হৈ যাওঁ খং কিমান দেৰি থাকে হাৰ্ডলি 3 মিনিট 4 মিনিট ফেচবুকৰ কমেণ্টবিলাক পঢ়েনে প্ৰথমত পঢ়িছিলোঁ যেতিয়া দেখিলোঁ মানুহে এথিক এৰি দিছে তেতিয়া পঢ়াটো এৰি দিলোঁ প্ৰত্যক্ষ ৰাজনীতিলৈ আহিব নে কেতিয়া ডেফিনেটলি মই ৰাজনীতি আহিম গুৰুত্বপূৰ্ণ উত্তৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন তেতিয়াহ'লে ৰাজনীতিৰ কথা আহিছোঁ যদি আৰু এটা প্ৰশ্ন আপুনি উত্তৰ দিবই লাগিব পলিটিক্সত আপুনি কোনজন ব্যক্তিক আইডল বুলি মানে হেমন্ত বিশ্ব শৰ্মা আৰু অমিত শ্বাহ কোনগৰাকী CM আপোনাৰ আটাইতকৈ বেছি প্ৰিয় HPS নে সোণোৱাল দুইজনো মোৰ প্ৰিয় নাই এজনৰ নাম ক'ব লাগিব এইটো এইটো ডিপ্ল'মেটিক নহ'ব হে প্ৰিয় কোনজন হেমন্ত বিশ্ব শৰ্মা আইডল যিহেতু আপুনি মোৰ আইডল হয় অসমখনৰ যদি আপোনাক এদিনৰ বাবে মুখ্যমন্ত্ৰী বনাই দিয়া যায় অসমৰ কোনটো প্ৰব্লেম আপুনি শেষ কৰিব প্ৰথমে ফাৰ্ষ্ট প্ৰথম মানুহৰ মাজত এই যে এজন আজনৰ পৰা হিংসা ভাৱটো মই চেষ্টা কৰিম শেষ কৰিম গুৱাহাটীখনক যদি আপোনাক এদিনৰ কাৰণে উন্নয়ন কৰিবলৈ দিয়া যায় গুৱাহাটীত কোনটো প্ৰব্লেম আপোনাৰ প্ৰথম চকুত পৰিব ড্ৰেইন ড্ৰেইন আমাৰ
কৃত্রিম বানপানী বুলি কয় কৃত্রিম বানপানী ৰেপিড ফায়াৰ আনতি প্ৰশ্ন অসমীয়া চিনেমা চাইনে মাঝে মাঝে চাওঁ কিন্তু এক্ট্ৰেছে ভালকৈ নাম ক'ব নোৱাৰোঁ আচ্ছা ফেভৰেট এক্টৰ কোন অসমীয়া হওক বলিউড হওক সকলো নে সলমান খান আমিৰ খান মোৰ অল দ্য টাইম অ'কে আপোনাৰ চখ কিহত বেছি ঘড়ি নে গাড়ী অহ মোৰ চখ হ'ল শ্বুজ আৰু ৱাচ ঘড়ীৰ জোতা ঘড়ী আৰু জোতা জোতা গাড়ীত অকণমান কম নেকি গাড়ীত অকণমান কম আছে কিন্তু ফাৰ্ষ্ট টায়াৰ ঘড়ী আৰু জোতাতকৈ অকণমান কম বেছি আপোনাৰ হাতত যদি এটা ৱেপন দিয়া যায় আপুনি কি ৱেপন ল'ব এক্সেপ্ট গান স্নাইপাৰ কি কৰিব সেইকাৰণে না মই দেখা যাব অ'কে আপুনি লেটেষ্টলি চোৱা এখন আটাইতকৈ বৰিং চিনেমাৰ নাম কওক যিখন চাই আপুনি তামাম বৰ পাইছিলে এই বংকুশ কিবা এটা আছিলে বঙালী মুভি এটা কি বংকুশ এটা আছিলে সেইটো মই চোৱা নাই গতিকে আপুনি পাইছে লাষ্টলি চোৱা আপুনি এখন ভাল চিনেমা হিন্দী এছামিজ বেংগলী বা আমাৰ আমিৰ খানে কৰিছিলে এটা দাঙ্গাল নেকি দাঙ্গাল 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 কোনো লাষ্ট আছিলে নাই দাঙ্গালখনি মানে লাষ্ট ভাল পোৱা চিনেমা এখন ভাল পালোঁ চোৱা এনেকুৱা ধৰণৰ প্ৰশ্ন ধেমেলীয়া প্ৰশ্নৰে আজিৰ এই ৰেপিড ফায়াৰ ৰাউণ্ডটো মই অন্ত পেলাইছোঁ খুব ভাল লাগিল বহুখিনি ৰাইজৰ বহুখিনি প্ৰশ্ন থাকে আমাৰ কিছুমান ব্যক্তিৰ বাবে আৰু তেনেকুৱা এজন ব্যক্তি মোৰ দৃষ্টিত আছিল হাবিব দা বহুত দিনৰ পৰাই তেখেতৰ সৈতে মোৰ কণ্টেক্ট আছিল আৰু আজি সুবিধা মিলি তেখেতে আমাক এইখিনি সময় আমাৰ বাবে দিলে তাৰ বাবে অশেষ ধন্যবাদ জনাইছোঁ অৱশেষত এই চেনেলটোৰ জৰিয়তে উঠি অহা নৱপ্ৰজন্মক আপুনি কি কৰে সদায় নিজৰ অন্তৰৰ কথা শুনে আৰু এই অন্তৰৰ কথা শুনা তেওঁলোক উঠিব পৰিব উঠিব পৰিব এই এৰিব নালাগে যোনটো চিন্তা কৰিছে তেওঁলোক ডেফিনেটলি তাক পাব আৰু মই অনুৰোধ কৰোঁ যে আমাৰ নৱজন্ম যি আছে তেওঁলোকে ড্ৰাগছৰ পৰা যে বাহিৰত থাকে ড্ৰাগছটো নলয় ড্ৰাগছ লোৱাৰ লগে লগে গোটেই পৰিয়ালৰ প্ৰব্লেম হৈ যায় পৰিয়ালৰ ওপৰত আপোনাৰ কষ্ট হয় মাতৃ পিতৃ তেওঁলোকৰ বহুত দুখ হয় পৰিয়ালৰ দুখ হয় গতিকে আমি হাত জোৰ অনুৰোধ কৰিছোঁ ড্ৰাগছৰ পৰা আপোনালোক বাচি থাকিব এইটো আমাক ধ্বংস কৰি আছে আজি চবতকৈ ডাঙৰ যদি ক'ভিডতকৈ বেয়া যদি কিবা হয় এইটো হ'ল ড্ৰাগছ বিনম্ৰ অনুৰোধ যিসকল নৱপ্ৰজন্মৰ লোকে এই অনুষ্ঠানটি চাই আছে মই চেষ্টা কৰোঁ তেখেতসকলক যাতে ড্ৰাগছৰ পাতৰে ৰাখিবলৈ কাৰণ ড্ৰাগছে এটা জীৱন কি ধৰণে নিশেষ কৰি পেলাই আমি সকলোৱে একেদিনত প্ৰত্যক্ষ কৰিছোঁ আগৰ পৰাই আমি গম পাইছোঁ গতিকে অনাগত দিনত মই ভাবোঁ অসমখন ড্ৰাগছমুক্ত হওক সকলোখিনি কুকৰ্মৰ পৰা অসমবাসী মুক্ত হওক বৰ্তমানৰ যি চৰকাৰ সেই চৰকাৰখনে যাতে এই ক্ষেত্ৰত যথেষ্টখিনি পদক্ষেপ লয় তাকে কামনা কৰিছোঁ আৰু এটা ধুনীয়া অনুষ্ঠানৰ পৰা ধুনীয়া কনভাৰ্চেশ্যনৰ মাজৰ পৰা মই ভৃগুৱে বিদায় লৈছোঁ পুনৰবাৰ লগ পাম আন এগৰাকী অতিথিৰ সৈতে পাতিম বহুখিনি কথা তেতিয়ালৈকে চাই থাকিব উইকে এণ্টাৰটেইনমেণ্ট